आ गए मेरी मौत का तमाशा देखने। हेलो, अमर शूट अभी हमारी लो, एतिया मी रेडी हुए सो कॉलेज जावले। कॉलेज जावले? कॉलेज जावले? ऐसा भी आले? राकेश जब बिया ले जावले? बिया है अमर रेडी कोई ऐसे? पाविन बारू? Oh my God, मन चुनिए ले। ता अपुना? चुनिए ले ना, चुनिए ले ऐसे। So, এয়া আমি উলালো ফাইনালি আৰু আমি গৈ আছো ইনটু দা ৰিসেপচন লৈ ৰাস্তাত আমি অকণমান কিবা খাবলৈ ৰখিম বাট আকৌ ষ্টাৰ্ট কৰিম জৰ্নি আমি কি খাম আজি আমি কি খাম সো আমি চাহ আৰু মিঠাই খাই ললোঁ অকণমান পেট পূজা কৰিলোঁ তাৰপিছত এতিয়া আমি আকৌ নিজৰ জাৰ্ণি ষ্টাৰ্ট কৰিলোঁ আমি গৈ আছোঁ ৰিণ্টু দাৰ ৰিচেপশ্যনলৈ অকণমান দেৰি পাছতে আমি গৈ পাম একচুৱেলি গুৱাহাটীৰ পৰা 2 ঘণ্টা টাইম লাগে আৰু তাত গৈ পাই কি হ'ল আপোনালোকক দেখুৱাই আছোঁ ফাইনেলি বিয়াঘৰলৈ আহি পালোঁ আগুৱাই যাওঁ দৰা আৰু কইনাক লগ কৰিবলৈ আপোনালোকে ডেকৰেশ্যন চাওক ইমান মৰম লগা ডেকৰেশ্যন বহুত ধুনীয়া মিলিনমান হ'ল পাহৰিলো যদি বাদ দি দিছো বিয়া বুলি নাছিলোঁ ইমান নাচাৰ পাছত লাগিলে ভোক চ' এতিয়া যাওঁ খাবলৈ ইয়াত বাৰু গৈ থকা দেখুওৱা নাই কাৰণ নাচি আছোঁতো কিন্তু খাবলৈতো গৈছোঁ নিশ্চয় ত' যাওঁ আমি খানা খাবলৈ ইফালে সীমা বায়ে টিকলিক খুৱাই আছে ভিন্দ ধুৱাই নাইচোন মুখখন দি আছে চব ঠিকে আছিলে সব ঠিকে আছিলে এয়া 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 এইটো বাৰু নাইকিয়া ডিছ
কিন্তু সবতকে সবতকে টেস্টি ডিশ আছে এটো ও মাই গড এটো কি এটো আসলে মটন আছে নাই মটন আহি আছে যে বনাইছে বনাইছে গরম পানি এনেকে দিয়া আছে ইন্দুদার বিয়া বহুত বহুত ধন্যবাদ ইন্দুদা ঠান্ডা দিনত ইমান মানে সুবিধা দিছে সবকে গটিয়ে না মজাক কর রহা থা সো রিসেপশন খাই শেষ হল, এতিয়া আমি সীমাবাৰ ঘৰলৈ গৈ আছো, তাতে থকা হব। যিহেতু বহুত ৰাতি হৈ গ'ল, আমি উভতি যাব নোৱাৰিলোঁ গুৱাহাটীলৈ, গতিকে ভিডিঅ' পাৰ্ট টু এটাও থাকিব, চাই থাকিব, সকলোৱে মৰম দি থাকিব। আকৌ লগ পাম নতুন এটা ভিডিঅ'ত। আৰু যদি আপোনালোকে মোৰ ভিডিঅ' চাই ভাল পাইছে, শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। অতি সোনকালে লগ পাই আছোঁ নতুন এটা ভিডিঅ'লৈ, ব্লগ লৈ। মৰম দি থাকিব। আই লাভ ইউ অল ছ' মাছ, থেংক ইউ।